হেই গাইজ, কেনে আছে আপোনালোক? যদি আপোনালোকে প্ৰাইভেট চাকৰি বিচাৰিছে তেনেহ'লে ইউ আৰ ইন ৰাইট প্লেচ, বিকজ এইটো ভিডিঅ'ত মই আপোনালোকৰ বাবে প্ৰাইভেট চাকৰি লৈ আহিছোঁ যিটো গুৱাহাটীত হয়। চ' আপোনালোকে যদি ইয়াত এপ্লাই কৰিব ইচ্ছা কৰে তেনেহ'লে ওপৰত এটা নম্বৰ উঠিছে, এই কল টু জইন, এইটো নম্বৰত ফোন কৰি সকলোখিনি ডিটেইলছ, কি কি পোষ্ট আছে নাই, কিমান চেলাৰি দিব নাই, ক'ত এইটো অফিচ হয়, চবখিনি আপুনি ফোন কৰি জানি ল'ব পাৰে। 24 ঘণ্টা টাইম আছে, যিকোনো টাইমত আপুনি কল কৰিব পাৰে। চ' ময়ো এবাৰ কৈ দি আছোঁ যে কি কি পোষ্ট আছে। MR আছে, মেডিকেল ৰিপ্ৰেজেণ্টেটিভ, এইটো আপোনাৰ যিটো আছে আপোনাৰ 15,000-20,000 আপোনাৰ চেলাৰি দিব। আপোনাৰ গ্ৰেজুৱেশ্যন থাকিব লাগিব MRত, ঠিক আছে। ডেলিভাৰী বয় আপোনাক 12,000-14,000 আপোনাক চেলাৰি দিব, আপোনাক বাইক লাগিব। BPO কল চেণ্টাৰ, এইটো আপোনাৰ 8,500-10,000 আপোনাৰ চেলাৰি দিব। বেক অফিচ, এইটো আপোনাৰ 7,000-7,000 দিব আপোনাৰ, আৰু 8,000 লাষ্ট চেলাৰি, এইটো লাষ্ট বেতন 8,000-7,000-8,000 আপোনাৰ চেলাৰিটো থাকিব মাহত। শ্ব'ৰুম, এইটো হৈছে আপোনাৰ 7,000 কৰি, আৰু লজিং আপোনাৰ ফ্ৰী থাকিব। ৰিচিপশ্যনত থাকিব আপোনাৰ 8,000-9,000, একাউণ্টেণ্টত থাকিব আপোনাৰ 10,000, EMI কালেকশ্যনত থাকিব আপোনাৰ 8,000, বাইক থাকিব লাগিব আপোনাৰ, চিম কানেকশ্যনত আপোনাৰ 10,000 আপোনাৰ চেলাৰি দিব, আৰু আপোনাক বাইক লাগিব। চিকিউৰিটি গাৰ্ডত আপোনাক 10,000 টকা লাগিব, আৰু আপোনাৰ লজিং ফ্ৰী থাকিব। হোটেল লাইন আপোনাক 6,000 টকা দিব, আৰু লজিং ফ্ৰী থাকিব, লজিং এণ্ড ফুডিং ফ্ৰী থাকিব। অফিচ বয়ত দিব আপোনাক 6,000 টকা, লেটাৰ এণ্ট্ৰিত দিব আপোনাক 5,000-6,000 টকা, ঠিক আছে। চাওক, যদি আপোনালোকক ভিডিঅ' ভাল লাগে লাইক কৰিব, আৰু আপোনালোকে যদি ইচ্ছা কৰে এইটো জবত জইন কৰা তেনেহ'লে এতিয়া ফোন কৰি জইন কৰিব পাৰে। চ' আজিৰ এইখিনি বাই বাই, টেক কেয়াৰ। আৰু আপোনাৰ যদি জবটো দৰকাৰ নাই, যাক দৰকাৰ আছে তাক শ্বেয়াৰ কৰি জনাই দিব। চ' এইখিনি বাই বাই, টেক কেয়াৰ।